আপোনালোকে বিশ্বাস কৰিবনে যদি মই কওঁ যে এতিয়া মই যি বজালো that is a minor pentatonic scale in the key of C যদি নাই কৰা বিশ্বাস তেন্তে চাই থাকক RSD Guitar Stories য'ত আজি মই দেখাম যে কেনেকৈ আমি এটা সদায় বজাই থকা পেন্টাটনিক বক্স শেপৰ পৰা আঁতৰি তাৰ পৰা ওলাই আমি অকমান মিউজিকেল সাউন্ড কৰিব পাৰোঁ আৰু আনকালৰ গতে যদি ভিডিওটো ভাল লাগে তেন্তে লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব লেটস ষ্টাৰ্ট যিসকল লোকে পেন্টাটনিক স্কেলটো জানে তেওঁলোকৰ এনেকুৱা হয় নে যে গিটাৰখন লৈছো আৰু গিটাৰখন লৈ ডাইৰেক্ট আৰু এনেকুৱা হয় বা এনেকুৱা হয় বা যিসকল লোকে সেকেন্ড শেপটো জানে তেওঁলোক এনেকৈ কিবা বজাব বিচাৰো একো তাত ভুল নহয় একো মই ভুল বুলি নকওঁ বা এইটো বেয়া শুনিছে বুলিও নকওঁ ভালেই শুনিছে কিন্তু কথাটো কি হয় আমি এই বক্স গিটাতে ফার্স্ট শেপৰ যিটো বক্স সেকেন্ড শেপৰ যিটো বক্স এই বক্স গিটাত আমি সোমাই থাকো আৰু যিসকল লোকে এই বক্স শেপ গিটা নাজানে তেওঁলোকে টেনচন ল'ব নালাগে বা মাইনৰ পেন্টাটনিক স্কেলৰ কথাও যি নাজানে তেওঁলোকেও টেনচন ল'ব নালাগে কাৰণ এইটো লিংক চাব মই ভিডিও বনাই থৈছো য'ত মই গোটেই পাঁচটা পেন্টাটনিক বক্স শেপ দেখাই থোৱা আছে তো আমি এতিয়া কথাটো হ'ল যে আমি কেনেকৈ এই বক্স শেপটো পৰা আমি আঁতৰিব পাৰোঁ তো এনেইতো বিভিন্ন উপায় আছে বিভিন্ন বহুতখিনি উপায় আছে ক্ৰমেটিক্স ইউজ কৰিব পাৰে আপুনি মাজত ডৰিয়ান স্কেল কিবা কিবি মোডছ ইউজ কৰিব পাৰে দ্যাট ইজ ৱেল এণ্ড গুড হেতু ধুনিয়া হেতুলে মই পিছত যাম কিন্তু আজি মই যেটো দেখাব বিচাৰিছো হেতু হৈছে পেন্টাটনিক অক্টেভস এনে কি বুলি কয় নাজানো কিন্তু মই পেন্টাটনিক অক্টেভস বুলি কওঁ অক্টেভস মানে হ'ল ধৰক এটো যদি আমাৰ সা হয় মই এ মাইনৰ পেন্টাটনিকত আছো এটো যদি আমাৰ সা হয় সা ইয়াৰ ওপৰ সাটো সা ভইচ মানে আৰু এটো বা এটো যদি সা হয় সেই অক্টেভস খিনি আমি ইউজ কৰিব পাৰো অক্টেভস খিনি ইউজ কৰিবলৈ হলে আমাৰ গিটাৰখন অক্টেভ যেতিয়া বলে অতি সহজ মই যদি 6 string 5th fretত যেতিয়া আছো দ্যাট ইজ आवर A নোট ইয়াৰ যেটো অক্টেভ হ'ব হেতু আমাৰ এডাল স্ট্ৰিং স্কিপ কৰিম আমি স্ট্ৰিং স্কিপিং বুলি কম আমি এটো আমি 5th string যদি স্কিপ কৰি পেলাই আমি 7th fret 4th string লৈ যদি যাও এটো আমাৰ এটা অক্টেভ আৰু এই অক্টেভটো সদায় কমন মানে আমি 5th fretত যদি থাকো তাৰ অক্টেভটো ইয়াত পাম আমি যদি এটো 8th fretলৈ আহিলো 8th fretত যদি পাও তাৰ অক্টেভটো আমি 10th fretত পাম শেপটো একেটাই যেতিয়া 5th string লৈ আহিম 5th stringত থাকোতে 4th stringত আমি অক্টেভটো ইয়াতে পাম এডাল স্ট্ৰিং স্কিপ কৰিম আমি 5th stringত যদি আমি থাকো তেতিয়া আমি 4th string স্কিপ কৰি 3rd string লৈ আহিম that is also an octave যতে যাম these are all octaves অকমান এক্সেপশন হৈ যাব যেতিয়া আমি 4th string বা 2nd string লৈ আহিম that is due to the tuning of the guitar আমি ভাব লাগিছিলে এইখিনি কিন্তু এটো নহয় আমি এটা ফ্ৰেট আগবাঢ়ি আহিম যেতিয়া 4th stringত আছো 5th fret 4th stringত আছো তাৰ যেটো অক্টেভ থাকিব হেতু আমি পাম 8th fret in the 2nd string তো আমাৰ গিটাৰখন টিউনিংৰ কাৰণে হৈছে আৰু সেম হ'ব আমাৰ 1st string আৰু 3rd stringৰ কাৰণে তো অক্টেভ হলে আরে তো এইটা আমাৰ অক্টেভ তো আমি পেন্টাটনিক স্কেলটো আমি অক্টেভ ওয়াইজও আমি প্ৰ্যাকটিছ কৰিব পাৰোঁ এনেতো আমি কেনেকৈ প্ৰ্যাকটিছ কৰোঁ এনেকৈ প্ৰ্যাকটিছ কৰোঁ আমাৰ বক্স শেপটো কিন্তু আমি এবাৰ কি কৰিম মানে অকমান শুনিবলৈ বেলেগ হ'লেই লাহেকেও যদি লাহেকে কৰি চাব প্ৰথমতে মই হাইব্ৰিড পিক ইউজ কৰিছো মই এবাৰ ইয়াত ফাৰ্স্ট পিকটো ষ্ট্ৰাইক কৰোঁ তাৰ পিছত মই মিডল ফিংগাৰ বা সেকেন্ড ফিংগাৰ দি মই 4th string ডাল মই আকৌ পিক কৰিছো তো আপোনালোকে ব্লেক টাইম দিও বজাব পাৰে ব্লেক টাইম বজাব পাৰে বা হাইব্ৰিড পিকো কৰিব পাৰে হেতু কমপ্লিটলি দ্যাট ইজ ইয়োৰ ডিসিশন হেতু লৈ পেলাই ক'বলগীয়া একো নাই কিন্তু এই অক্টেভ বিলাক আপোনালোকে ইউজ কৰিব পাৰে আৰু এটা কাম কৰিব পাৰে আমি ধৰক এই বক্স শেপটো আমি এনেকৈ শিকিছো ন সদায় বক্স এটো এটা বক্স আমি এবাৰ এনেকৈ হৰাইজন্টেলি আমি চাব পাৰিম এনেকৈ এ মাইনৰ পেন্টাটনিক যদি আমি এডাল স্ট্ৰিংতে চাওঁ তেনে হলে
ইয়াৰ লগত আমি অক্টেভ গিটা লগাই যাম হয়নে তো সেইটো আপোনালোকে ইউজ কৰিব পাৰে তো যেতিয়া মই ইন্ট্ৰোটোত বজাইছিলো তাত মই দেখিছিলে কিছুমান জায়গাত এনেকুৱা কিছুমান বস্তু খেলিছিলো এনেকুৱা কিছুমান মই বস্তু খেলিছিলো তাত তো এইবিলাক আপুনি ইউজ কৰিব পাৰে এটা আমি যদি 5th পজিশনটোত থাকো পেন্টাটনিক স্কেলৰ যদি 5th পজিশনটোত থাকো 5th বক্সটোত যদি আমি থাকো সেই বক্সটো শেপটো কেনেকুৱা আছিলে এটো আছিলে বক্স শেপ তো ইয়াতো আমি অক্টেভ গিটা খেলিব পাৰো কেনেকে তো ইয়াতো আমি ধুনিয়াকে অক্টেভ মই বজালো দেখিলে তাৰ পিছৰ ষ্টেপটো হ'ব যে আমি এই বক্স শেপৰ অক্টেভ গিটা আমি লগাই দিব পাৰো মই প্ৰথমতে দেখালো যে বক্স শেপ এনেকে কেনেকে কৰিলো তাৰপিছত এটা মই দেখালো যে হৰাইজন্টেলি মই কেনেকে গলো এতিয়া মই দেখাম যে ডায়াগোনালিও আমি এটো বস্তু ইউজ কৰিব পাৰো মানে এই 5th বক্সটো বা ফাৰ্স্ট বক্সটো লাহি সেকেন্ড বক্সটো আমি যাব পাৰো ধৰক আমি 5th বক্সটো আমাৰ আছিলে ইয়াৰ অক্টেভ যদি আমি চাওঁ তাৰপিছত আমি ফাৰ্স্ট বক্সটোলৈ যদি আহো মানে তাৰপিছত আমি সেকেন্ড বক্সটোলৈ যাব পাৰো মানে তেনেকে আমি আগলে আগলে গৈ থাকিব পাৰো আৰু মন গলে আমি আৰু আগলৈ যাব পাৰো আমাৰ কথা তো আপোনালোকে অক্টেভছ খিনি চাব অক্টেভছ খিনি কেনেকে আপোনালোকে কানেক্ট কৰিব পাৰে সেইটো বহুত ডাঙৰ কথা আৰু বিভিন্ন উপায় আছে কানেক্ট কৰা ক্ৰমেটিক নোট ইউজ কৰিব পাৰো সেইটো মই বেলেগ ভিডিঅ'লৈ থলো কিন্তু আজি কাৰণে ইমানে আপোনালোকে ট্ৰাই কৰক কেনেকুৱা লাগিছে নিজৰ মিউজিক কম্পোজ কৰক তাৰ পৰা অক্টেভছ ইউজ কৰি পেলাই এটো এটা অক্টেভ তেনেকুৱা তো আশা কৰো যে ভাল লাগিলে কিবা আপোনালোকে শিকিবলৈ পাইছে যদি আপোনালোকে শিকিবলৈ পাইছে কিবা তেনে কমেন্ট কৰি কক আৰু যদি আপোনালোকে বুজি পোৱা নাই তেনে হলেও কমেন্ট কৰি কক মই আৰু ভালকে বুজাব চেষ্টা কৰিম আৰু কেনেকুৱা লাগিলে হেতু কব ইয়াপা আপোনালোকৰ লাভ হৈছে নে নাই হোৱা হেতু কব আৰু ইয়াৰ লগতে কম যে মই ইনষ্টাগ্ৰাম পেজো আছে আৰএছডি গিটাৰ ষ্টৰিজ আৰু ফেসবুক পেজো আছে আৰএছডি গিটাৰ ষ্টৰিজ আপোনালোকে তাতো মোক ফলো কৰিব পাৰে মই তাত ৰিলছ হিচাপে মই শৰ্ট লেসনছ কিছুমান দি থাকো একচুয়ালি এইটো লেসন মোৰ ৰিলছ কালি এটা বনাই আছিলো তো তাৰ পৰাই ওলালে তো আজি এইটো লেসন মই বনাই দিলো তো আশা কৰো যে ভাল লাগিলে ভিডিওটো লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব see you in the next video bye bye